নমস্কাৰ, আজি আমি আলোচনা কৰিম ভূমিকম্প কিয় হয় আৰু ইয়াৰ বাবে ল'বলগীয়া সাৱধানতা। এতিয়া আহোঁ, ভূমিকম্প কিয় হয়। পৃথিৱীৰ অভ্যন্তৰত থকা টেকটনিক প্লেটসমূহৰ গতিশীলতা আৰু ইয়াৰ ফলত সৃষ্টি হোৱা শক্তি হঠাতে মুক্ত হোৱাৰ বাবে ভূমিকম্প হয়। অন্যান্য কাৰণতো ভূমিকম্প হ'ব পাৰে, যেনে আগ্নেয়গিৰিৰ উদগীৰণ, ডাঙৰ পাহাৰ খহি পৰা বা ভূগৰ্ভত থকা পাৰমাণৱিক বিস্ফোৰণৰ বাবেও ভূমিকম্প হ'ব পাৰে। ভূমিকম্প এক প্ৰাকৃতিক দুৰ্যোগ। ভূমিকম্পৰ সময়ত আমি ভয় নকৰি সচেতন হ'ব লাগিব। তাৰ বাবে আমি কিছুমান সাৱধানতা অৱলম্বন কৰিব লাগিব। ভূমিকম্পৰ জোকাৰণি অনুভৱ কৰাৰ লগে লগে কেইটামান পদক্ষেপ ল'ব লাগে। ড্ৰপ, কভাৰ আৰু হোল্ড অন। এই নিয়মকেইটা সদায় মনত ৰাখিব লাগে। ১ নম্বৰ পদক্ষেপ হৈছে মজিৰাত আঁঠুকাঢ়ি বহি কোনো মজবুত মেজ বা বিচনাৰ তলত আশ্ৰয় লৈ নিজকে ঢাকি ৰাখিব লাগে। ২ নম্বৰটো হৈছে ঘৰৰ কোঠাৰ ভিতৰৰ ফালৰ যিবোৰ বেৰৰ চুক থাকে সেইবোৰ গাঁথনিগতভাৱে বেছি মজবুত থাকে, সেয়েহে তাত আঁঠুকাঢ়ি বহি মূৰটো ঢাকি বহি থাকিব লাগে। ৩ নম্বৰটো হৈছে যদি আপুনি গাড়ী চলাই থাকে তেন্তে গাড়ীখন লগে লগে কোনো মুকলি ঠাইত ৰাখি তাৰ ভিতৰতে বহি থাকিব লাগে। ৪ নম্বৰ হৈছে যদি ঘৰৰ বাহিৰত থাকে তেন্তে মুকলি ঠাইলৈ ওলাই যাব লাগে। ভূমিকম্প হ'লে কিছুমান ঠাইৰ পৰা সদায় আঁতৰি থাকিব লাগে, যেনে ওখ দেৱালৰ পৰা, আইনাৰ কাষৰ পৰা বা খিৰিকীৰ কাষৰ পৰা, গছ-গছনিৰ ওচৰৰ পৰা আৰু কেতিয়াও লিফ্ট ব্যৱহাৰ কৰিব নালাগে। ভূমিকম্পৰ সময়ত সদায় ৰান্ধনীঘৰৰ পৰা আঁতৰি থাকিব লাগে, কাৰণ ৰান্ধনীঘৰত চিলিণ্ডাৰ আৰু অন্যান্য কিছুমান গধুৰ বস্তু থাকে। ভূমিকম্পৰ দৰে জৰুৰীকালীন পৰিস্থিতিৰ বাবে ঘৰত সদায় এটা সহজে কঢ়িয়াব পৰা বেগ সাজু কৰি ৰখাটো অতি প্ৰয়োজনীয়। এই বেগটোত ৰাখিব লাগে খোৱা পানী আৰু শুকান খাদ্য, প্ৰাথমিক চিকিৎসাৰ বাবে কিছুমান ঔষধ, পোহৰ আৰু যোগাযোগৰ বাবে টৰ্চলাইট, মোবাইল ফোন আৰু পাৱাৰ বেংক ইত্যাদি, প্ৰয়োজনীয় নথিপত্ৰ আৰু ধন। প্ৰাকৃতিক দুৰ্যোগ কেতিয়া হ'ব কোনেও ক'ব নোৱাৰে, সেয়েহে নিজে সজাগ আৰু সাৱধান হৈ থকাৰ উপৰিও জৰুৰীকালীন পৰিস্থিতিৰ বাবে এটা বেগ প্ৰস্তুত কৰি থৈ দিয়াটো অতিকৈ প্ৰয়োজনীয়। আজি ভিডিঅ'টো কেনেকুৱা পাইছা জনাবা। মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে কৰি ল'বা, তেতিয়া মই পঠোৱা নতুন নতুন শিক্ষামূলক তথ্যসমূহ তোমালোকে পাই থাকিবা। আজিলৈ আহোঁ, বাই।